মৰমৰ তোন আবেলিৰ ঘৰমুৱা পক্ষীজাকে দি গ'ল হেঁপাহৰ বতৰা সিটো পাৰে হেনো অপেক্ষাৰত মোৰ প্ৰিয়জন কাণত ভাহে তই ছুটিত গৈছহে বিহুলৈ অহাই নহ'ব তাঁতশালত হেঁপাহৰে লগোৱা গামোচাখন কাক দিমনো ভাবিয়ে বুকুখন উৰুঙা উৰুঙা লাগিছে তোৰ লগত বিহু নচাৰ হেঁপাহটো থাকিয়েই গ'ল একেখন গাঁৱৰে যদিও আমি যেন বহু অচিনাকি শৈশৱ কৈশোৰ পাৰ হ'ল পঢ়া শুনাৰ ব্যস্ততাত সময় যে কি নিষ্ঠুৰ তই চাগে এতিয়া বৰফৰ ঠাণ্ডাৰ মাজত কষ্টৰে ডিউটিত ব্যস্ত ভাৰতীয় সেনাৰ চাকৰিটো সঁচাকৈ সহজ নহয় অশৃংখলভাৱে ঘূৰি ফুৰা ল'ৰাটোৱে কেনেকৈ যে আবদ্ধত কটাইছ ভাবিয়ে আচৰিত লাগে ঐ আমাৰ পথটো এতিয়া বৰ উকাও য'ত তই আহিলে গোলাপে পাহি মেলে ধূলিবোৰে যেন কেনেকৈ গাইছে শূন্যতাৰ গীতবোৰ কাণত আকৌ ভাহি ৰ'ল ফাগুনি বতাহে সোঁৱৰাই কি তোমাকে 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 তই বুকুতে আছ ন শিমলুৰ থোপা থোপা ফুলৰে গাঁঠিছোঁ মৰমৰ বিশ্বাসৰ মালাই ধানে মদাৰৰ ফুলেৰে আঁকিছোঁ একতাৰ ছবি ৰৈ যা বুকুতে ৰৈ যা ভালে থাকতোন দীঘলীয়া নকৰোঁ আৰু চিঠি ইয়াতেই সামৰিলোঁ ইতি মৰম